অভয়াপুৰীত বঙাইগাঁও শোধনাগাৰ কৰ্মচাৰী সন্থাৰ স্বচ্ছতা সম্পৰ্কীয় সভা অনুষ্ঠিত। বঙাইগাঁও তেল শোধনাগাৰৰ কৰ্মচাৰী সন্থাই শুক্ৰবাৰে অভয়াপুৰী মহাবিদ্যালয়ৰ সভাকক্ষত স্বচ্ছতা অভিযান সম্পৰ্কীয় এখন সজাগতা সভা অনুষ্ঠিত কৰে। বঙাইগাঁও তেল শোধনাগাৰ কৰ্মচাৰী সন্থাই বঙাইগাঁও, কোকৰাঝাৰ আৰু চিৰাং জিলা সামৰি যোৱা 1 জুলাইৰ পৰা আৰম্ভ কৰিছে স্বচ্ছতা অভিযান। সন্থাৰ কৰ্মকৰ্তাসকলে কেইবাটাও ভাগত বিভক্ত হৈ আৰম্ভ কৰা এই অভিযানৰ অংশ হিচাপে আজি অভয়াপুৰী মহাবিদ্যালয়ত সজাগতা সভাখন অনুষ্ঠিত কৰা হয়। উক্ত সভাত বঙাইগাঁও তেল শোধনাগাৰ কৰ্মচাৰী সন্থাৰ সভাপতি হেমেন ৰায় ৰাইজক উদ্দেশ্যি কয় যে মহামানৱ মহাত্মা গান্ধীৰ 150 সংখ্যক জন্ম জয়ন্তীৰ পূৰ্বে স্বচ্ছ ভাৰত গঢ়ি তুলিবৰ বাবে 2014 চনৰ 2 অক্টোবৰৰ পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্বচ্ছ ভাৰত নিৰ্মল ভাৰত অভিযানৰ শুভাৰম্ভ কৰিছিল। সেই অভিযানে 2019 চনলৈ বহু সফলতা লাভ কৰে আৰু মানুহৰ মাজত স্বচ্ছতাৰ দিশত সজাগতা বৃদ্ধি পায়। তৎসত্ত্বেও একাংশ লোকে এতিয়াও স্বচ্ছতাৰ দিশটো ওলাই কৰি থকাৰ ফলত পৰিপূৰ্ণ ৰূপত স্বচ্ছ ভাৰতৰ সপোন বাস্তৱ ৰূপায়িত হোৱা নাই বুলি হেমেন দাসে কয়। আনহাতে একেখন সভাতে উপস্থিত থাকি বঙাইগাঁও তেল শোধনাগাৰৰ কৰ্মচাৰী সন্থাৰ সম্পাদক ধৰ্মেশ্বৰ দাসে কয় যে প্লাষ্টিক হৈছে স্বচ্ছতাৰ অন্যতম হেঙাৰ। পেলনীয়া প্লাষ্টিকে গাঁও, চহৰ, নগৰ, বজাৰ আদিৰ পৰিৱেশ প্ৰদূষিত কৰাৰ লগতে নলা নৰ্দমা কিম্বা পানীৰ নিষ্কাশন হোৱা খুঁটি আদি পুতি পেলায় বুলিও তেওঁ মন্তব্য কৰে। একেখন সভাতে বঙাইগাঁও তেল শোধনাগাৰৰ প্ৰতিনিধি হিচাপে উপস্থিত থাকি কৰ্মচাৰী কায়ুম চৰকাৰে ৰাইজক স্বচ্ছতাৰ সপক্ষে শপতবাক্য পাঠ কৰায়। আজিৰ সজাগতা সভাত সন্থাৰ কৰ্মচাৰী কুমাৰেশ বৰুৱা, মইনুল হক মজুমদাৰৰ লগতে আন বহু লোক উপস্থিত থাকে। উল্লেখ্য যে উক্ত সজাগতা সভাতে তেল শোধনাগাৰ কৰ্মচাৰী সন্থাৰ তৰফৰ পৰা ডাষ্টবিন, ব্লিচিং পাউডাৰ, ঝাৰু আদি বিতৰণ কৰা হয়। আমি আহিছোঁ বঙাইগাঁও শোধনাগাৰৰ পৰা, যিটো পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছৰ যিটো আমাৰ বিভাগ আছে ভাৰত চৰকাৰৰ, সেই স্বচ্ছ ভাৰত অভিযানৰ এইটো এটা অংশ। যিহেতু 2014 চনৰ 2 অক্টোবৰত সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই যিটো স্বচ্ছ ভাৰত মিছন আৰম্ভ কৰিছিল, মহাত্মা গান্ধী তেখেতৰ যি 150 বছৰীয়া জন্ম জয়ন্তী উপলক্ষে 2019 চনৰ 2 অক্টোবৰ উপলক্ষে, গতিকে তাৰ পৰিস্থিতিত আমাৰ পেট্ৰলিয়াম বিভাগে লগতে আমাৰ বঙাইগাঁও শোধনাগাৰে এটা মেছিভ প্ৰগ্ৰেম এটা লঞ্চ কৰিছে যে স্বচ্ছ ভাৰত মিছন। আৰু আমি এইটো এটা পকোৱাৰা নাম দিছোঁ যে 1 জুলাইৰ পৰা 15 জুলাইলৈ এই যি 15 দিন আমি সময় এটা পষেক আমি এই বঙাইগাঁও ডিষ্ট্ৰিক্ট, চিৰাং ডিষ্ট্ৰিক্ট আৰু কোকৰাঝাৰ ডিষ্ট্ৰিক্ট, এই 3খন ডিষ্ট্ৰিক্ট সামৰি আমি স্বচ্ছতা অভিযানৰ ক্ষেত্ৰত জনমানসৰ মাজত যাতে সজাগতা সৃষ্টি হয়, বিভিন্ন বজাৰ, বিভিন্ন কলেজ বা বিভিন্ন গাঁও পঞ্চায়ত এনেকৈ আমি গৈ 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 হস্পিটেলবিলাকতো গৈছোঁ, এনে গৈ পেলাই আমি যাতে স্বচ্ছতাৰ দিশত আমি আগবাঢ়িব পাৰোঁ সেইটোৰ ক্ষেত্ৰত এটা সজাগতামূলক আমি কাৰ্যসূচী কৰি আছোঁ। আৰু বিভিন্ন ক্ষেত্ৰত আমি যাতে জাষ্ট চিম্পল মানে আমি এটা টোকেন হিচাপে আৰু আমি কিছু খাদ্য সামগ্ৰী লগতে আমি ডাষ্টবিন, আমি যিহেতু বাৰিষাৰ বতৰ গতিকে শ্লিপাৰী হৈ আছে সকলো ঠাই, গতিকে আমি ব্লিচিং পাউডাৰ আৰু ঝাৰু আমি বিতৰণ কৰি আছোঁ যাতে জনতাই যাতে প্ৰত্যেকেই যাতে সজাগ হয় যে আমি নিজে লেতেৰা নকৰোঁ আৰু আনকো লেতেৰা কৰিব নিদিওঁ। এই আচলতে মেইন মটো। আৰু আমি এটা শপত বাক্য আমি পাঠ কৰিছোঁ, আপোনালোকে আমাৰ অসমৰ ৰাইজে গম পালে ভাল পাব। আচলতে যিটো শপত আমি লৈছোঁ সেই শপতটো হৈছে, মই শপত লৈছোঁ যে পৰিচ্ছন্নতাৰ প্ৰতি সজাগ হ'ম আৰু তাৰ কাৰণে সময় খৰচ কৰিম। ইয়াৰ বাবে প্ৰতি বছৰে 1 ঘণ্টা অৰ্থাৎ প্ৰতি সপ্তাহে 2 ঘণ্টা শ্ৰমদান কৰি পৰিচ্ছন্নতাৰ সংকল্পক সফল কৰিম। মই লেতেৰা নিবিয়পাওঁ আৰু আনকো বিয়পাবলৈ নিদিওঁ। সকলোতকৈ আগতে মই নিজৰ, মোৰ পৰিয়ালৰ, মোৰ চুবুৰীৰ, মোৰ গাঁৱৰ আৰু মোৰ কৰ্মস্থানৰ পৰা অপৰিষ্কাৰ দূৰ কৰিম। মই বিশ্বাস কৰোঁ যে পৃথিৱীৰ পৰিষ্কাৰ দেশবোৰৰ নাগৰিকে লেতেৰা নিবিয়পায় আৰু আনকো বিয়পাবলৈ নিদিয়ে। এই উদ্দেশ্যেৰে মই অলি গলি আৰু গাঁৱে গাঁৱে স্বচ্ছ ভাৰত মিছনৰ প্ৰচাৰ চলাম। আজি মই যি শপত লৈছোঁ আন 1জন ব্যক্তিকো এই শপত লোৱাম, তেওঁলোকেও যাতে পৰিচ্ছন্নতাৰ কাৰণে 1 ঘণ্টা দিয়ে তাৰ প্ৰয়াস কৰিম। মই জানো যে পৰিচ্ছন্নতাৰ দিশত আগবঢ়োৱা মোৰ এখোজে গোটেই ভাৰতবৰ্ষকে পৰিষ্কাৰ কৰাত সহায় কৰিব। এই শপতবিলাক আমি প্ৰত্যেকতে আমি আমাৰ লগত বিপুলভাৱে অংশগ্ৰহণ কৰিছে আমাৰ বিভিন্ন ৰাইজে, গতিকে এইটো ক্ষেত্ৰত যি ছাত্ৰ ছাত্ৰী নতুন প্ৰজন্ম আহিছে গতিকে তেখেতসকলে যদি সচেতন হয় বা আমি সচেতন কৰাত যিখিনি আমি আগবাঢ়ি আহিছোঁ সহযোগ নিশ্চয় কৰিব, তেতিয়া আমি এখন সুন্দৰ পৰিষ্কাৰ অসম অৰ্থাৎ সুন্দৰ পৰিষ্কাৰ ভাৰত আমি পাম বুলি আমি আশাবাদী। আৰু আমি সকলোকে আজি এই টিভি চেনেল অৰ্থাৎ জৰিয়তে আমি অনুৰোধ কৰিছোঁ যাতে এই মিছনত সকলোৱে যেন
অংশগ্রহণ করে আর আমার অসমখন সুন্দর অসম পরিষ্কার অসম হিসেবে গড়ি তোলে। আজি আমি অভয়পুরী মহাবিদ্যালয়ত আমি আমার স্বচ্ছতা ভারতের যে আমার অভিযান স্বচ্ছতা পখোৱাৰা আমি যেহেতু 1 তারিখের পর 15 তারিখলে করে আছো তাদের একটা মানে অংশ হিসেবে আজি আমি ইয়াতে করছো। আজি আমি অলরেডি আমি যখন আমার হসপিটাল আছে অভয়পুরী হসপিটাল গলো আমি টাউন কমিটিত ইয়ার পিছত যাম আর ইয়াতে আমি কার্যসূচী করছো আর কোকরাঝারতো আমার একটা দল গেছে এরকম বিভিন্ন ঠাইত আজি চলি আছে এরকম আর আপনার ধন্যবাদ জানাইছো আর আরো কটা দিনত এনেকুৱা যাতে মহৎ উদ্দেশ্যত আমি সফল হব আপনার মিডিয়াকে আমি অনুরোধ করছো। অভয়াপুরীৰ পৰা ইনামুল আহমেদৰ ৰিপৰ্ট, অসম টুডে'।